नमस्कार बंधु अकल मय ए आही पालो मंगलदै हरिणखोजा दरंग जिला डिस्ट्रिक्ट आरो इयाते एराल खाप खुमाय आसे घरर भितरत आरो की खाप एथि आमी गम पोआ नाय आरो एथि आमी खाप दाल उद्धार करिम आमाक जुने फोन करिसिल ताक आपन लोगर माजत सिनेकि करिम नमस्कार हय नमस्कार तोमार नाम आरो ठिकाना तो कय दे मोर नाम मोहम्मद खादिम हुसैन हय मोर हरिणखोजा घर हय तालगे आमार ओसरते ओसरते घर ओटा तखन मारै देलु खाप देखा पाय घर खुमाल माने এতিয়া আমি ধুনীয়াকৈ খাপডাল উদ্ধাৰ কৰিম কাৰণ এইবিলাক খাপ ঘৰৰ ওচৰে বজাৰে থকাটো একেবাৰে বেয়া আৰু আপোনাক একটা হাঁচিক মাৰি দিছোঁ কিয় জানে তুমি যে খাপডাল মাৰা নাই আৰু সেইকাৰণে ধন্যবাদ দিছোঁ আপোনাক কিয় জানে মাক দেখাই দিলা পাবি দেখা পাইছিলে আছিলে দেখা পাইছিলে আৰু ভাইটিয়ে দেখা পাইছিল ফাৰ্ষ্ট আৰু ভাইটিয়ে দেখা পোৱাৰ পাছত আমাক ধুনীয়াকৈ আপোনাৰ ফোন কৰিলা ফোন কৰাৰ পাছত আমি ইয়াতে উপস্থিত হ'ব বলকচন বড়ো আপোনালোকৰ হাতত সময় কম আছে আৰু মোৰ হাতত সময় কম আছে প্লিজ কাম लेजार ब्लेक ग्रेड और इमार शंखचर बुलियो कय और यह खापडाल बहुत विषाक्त खाप और इतना आम खापडाल धुनिया के उद्धार करम चाकसु बार बंधु अक বন্ধুসকল এই খাপডাল আপোনালোকে লক্ষ্য কৰিছে এই খাপডাল হৈছে বহুত বিষাক্ত খাপ আৰু ইয়াৰ গাত নিউৰোটক্সিন ভেনম পোৱা যায় চাওক বন্ধুসকল এডাল হৈছে বহুত ডাকোৱাল খাপ আমাৰ অসমীয়া মানুহে ডাকোৱাল খাপ বুলি কয় আৰু এডালে হৈছে সেইডাল যিডাল খাপে নেকি মানুহক ৰাতি শুই থকা অৱস্থাত দংশন কৰে আৰু এডাল খাপে দংশন কৰিলে মানুহে গম নাপায় কেতিয়াবা কেতিয়াবা দুই ঘণ্টা তিনি ঘণ্টাৰ পাছত মানুহজনৰ বিষ উঠে তেতিয়াই মানুহে গম পায় কিছুমান মানুহ মৃত্যুৰ মুখতো পৰে এই খাপডালৰ কাৰণে আৰু এডাল খাপ আমাৰ অসমত পোৱা যায় চাইলো বন্ধুসকল দেখাত সৰু হলেও ইয়াৰ কিন্তু কামটো বহুত ডাঙৰ লেজার ব্ল্যাক গ্রেড আর ইয়ার অসমিয়াত ইয়াক খংখসর বুলিও কয় বন্ধু সকল আপোনালোকে খাপ ধৰিবলৈ চেষ্টা নকৰিব কাৰণ খাপ চিনি পোৱাটো বহুত কঠিন আৰু এইগিলা খাপ হৈছে বহুত বিষাক্ত খাপ দাদা এডাল এডাল খাপৰ গাত নিউৰোটক্সিন ভেনম পোৱা যায় আৰু এডাল দেখাত সৰু হ'লেও কিন্তু কামটো বহুত ডাঙৰ কাম কৰে আকৌ কিয় গম পাইছেনে এই খাপডালে যেতিয়া মানুহ শুই থাকে তেতিয়া যেনেধৰণৰ শংখচুৰ খাপটো আপোনালোকে চিনি পাইলে যাক কোৱা হয় ইংলিছত চাইলেণ্ট কিলাৰ আৰু সেই চাইলেণ্ট কিলাৰৰে ভায়াক এডাল আৰু সেই চাইলেণ্ট কিলাৰৰ ভায়াক বুলি ক'ব পাৰি কিয় কৈছোঁ সিয়াৰ যোনটো স্বভাৱ চৰিত্ৰ লাই লক্ষণ সেই খাপডালৰ নিচিনাই এডালৰ লাই লক্ষণ একেই কাৰণ ই মানুহক উম লৈ ভাল পায় যেতিয়া মানুহ শুই থাকে আপোনালোকে মহৰি এতিয়াতো টনা নাই আৰু যেতিয়া নেকি মহৰি নতুনাকৈ শুই থাকিব তেতিয়া এই খাপডালে মানুহৰ উম লৈ ভাল পায় মানুহৰ গা কাষত আৰু যেতিয়া মানুহে বাগৰ সলায়
তেতিয়া এই খাদ্যৰে যেতিয়া দুখ পাব তেতিয়া এই খাদ্যৰে কামৰ মাৰি দিয়ে আৰু ইডাল খাপ বহুত বিষাক্ত খাপ ইডাল খাপৰ খাপ নিউৰোটক্সিন খানাও কৰে আৰু ইডাল খাপৰ দিগদাৰ দুটা পিছফালে আছে বাকীগিলা খাপ যেনে ধৰণৰ চকৰি ফেটি তাৰপিছত আছে স্পেকটিকেল কোব্ৰা ৰাছেল ভাইপাৰ পিট ভাইপাৰ কিং কোব্ৰা এনেকুৱা খাপৰ আগফালে দিগদাৰ থাকে আৰু এই খাপডালৰ পিছফালে দিগদাৰ থাকে চাইলেণ্ট কিলাৰ আৰু বেণ্ডেড ক্ৰেট এনেকুৱা জাতীয় খাপৰ ক্ৰেট প্ৰজাতিৰ খাপডালৰ পাছফালে দিগদাৰ দুটা থাকে আৰু এই খাপডালৰ পাছফালে দিগদাৰ আছে আৰু এই খাপডালে কামুৰিলে দাদা একেবাৰে গম নাপায় কাৰণ কিয় কেতিয়াবা গম পায় আৰু কেতিয়াবা গম নাপায় আৰু এডাল হৈছে বহুত বেনামা স্নেক আৰু এইডালৰ প্ৰিয় খাদ্য হৈছে পইতা চোৰা কেতিয়াবা ই জেঠিও খায় চিপকালি এনেকুৱা খাদ্য খাই ভাল পায় ই আৰু সৰু সৰু বেং সেইগিলা খাই ই ভোজন হিচাপে ই গ্ৰহণ কৰে আৰু আপোনালোকে খাদ্যডাল চাওক একদম ওচৰৰ পৰা মাৰ দেখাই দিছোঁ একদম এনেই মুখখনৰ ফালেও দেখাই দিছোঁ আপোনালোকৰ খাদ্যডাল চাওক ডাঙৰ জংঘলত নি এৰি দিম ধৰণে কাৰণ ইয়াৰ আমাক মাৰি পেলোৱাৰ অধিকাৰ নাই কাৰণ আমি জীৱ দিব নোৱাৰোঁ যদি আমি জীৱ মাৰি পেলোৱাৰ আমাৰ অধিকাৰ নাই সেইকাৰণে আমি ধুনীয়াকৈ ধৰি নি জংঘলত এৰি দিম কাৰণ ইয়াৰ যিখিনি জীৱন বাকী আছে সেইখিনি জীৱন মানুহৰ ঘৰত পাৰ নকৰি ই জংঘলতে পাৰ কৰাব পাৰিব আৰু ইয়াৰ খাদ্য বিচাৰি জংঘলতে ঘূৰি ফুৰিব পাৰিব বাইদেউ এটা মোনা এখন দিব বা প্লাষ্টিকতে মাত আৰিব বাইদেউ প্লাষ্টিকতে মাত আৰিব আপুনি চিনি পায় নে আগে পিছে এই খাদ্য আগে পিছে চিনি পোৱা নাই আৰু এটা ভাবোঁ নাম জানিছিল নে আপুনি বন্ধুসকল আমি এই খাপডাল উদ্ধাৰ কৰি লৈ আহিলোঁ দৰং জিলা মঙ্গলদৈ জনৰাম চৌকা আৰু হৰিণখোজা অঞ্চল আৰু বন্ধুসকল এই খাপডাল যিকোনো জেগাতে পোৱা যায় আৰু এই খাপডালৰ নাম হৈছে লেজাৰ ব্লেক গ্ৰেড আৰু এই খাপডাল বহুত বিষাক্ত আৰু এই খাপডালৰ গাত নিউৰোটক্সিন ফেনম পোৱা যায় আৰু এতিয়া আপোনালোকক দেখাবলৈ পাই সুখী হৈছোঁ যে এই লেজাৰ ব্লেক গ্ৰেডটো আপোনালোকক মই দেখুৱাব পৰা নাছিলোঁ কোনোদিনেই আৰু চাই লওক বন্ধুসকল এডাল হৈছে লেজাৰ ব্লেক গ্ৰেড বহুত বিষাক্ত সাপ আৰু কিছুমান মানুহে এইডাল সাপক আমাৰ গাঁৱলীয়া মানুহে কাইমা বুলিও কয় বন্ধুসকল যোনডাল সাপক কাইমা বুলি কয় গাঁৱলীয়া মানুহে বুজি পাব সচৰাচৰ যোনডাল সাপক কাইমা বুলি কয় সেইডাল সাপে এইডাল সাপ আৰু ইয়াৰ গাত নিউৰোটক্সিন ভেনম পোৱা যায় আৰু এই খাপডাল বহুত বিষাক্ত সাপ আৰু ইয়াৰ দিশটা দুটা পিছফালে থাকে মই আগতে কৈছোঁ বন্ধুসকল এই খাপডাল আমি ধুনীয়াকৈ এতিয়া জংঘলত দি দিম সিফালে নদী আছে আৰু ধাননি আছে আৰু ধুনীয়া এই জংঘল আমি ধুনীয়াকৈ এৰি দিম আৰু এইটো নদীৰ পাৰৰ ৰাস্তা আৰু বন্ধুসকল আমি ধুনীয়াকৈ খাপডাল এৰি দিম ইয়াতে যিখিনি জীৱন বাকী আছে সেইখিনি জীৱন ইয়াতে পাৰ কৰাব পাৰিব চাওকচোন বন্ধুসকল এই খাপডাল আমি ধুনীয়াকৈ ধৰি আনি উদ্ধাৰ কৰি আনি মানুহঘৰকো সাপৰ পৰা দূৰ কৰি দিলোঁ সাপকো মানুহৰ পৰা দূৰ কৰি দিলোঁ এতিয়া বন্ধুসকল আমি ধুনীয়াকৈ খাপডাল এৰি দিম আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কাৰণ আমি আপোনালোকৰ বাবেই কষ্ট কৰি আছোঁ যিখিনি কষ্ট কৰি আছোঁ আপোনালোকৰ বাবেই কষ্ট কৰি আছোঁ বন্ধুসকল এতিয়া আমি ধুনীয়াকৈ খাপডাল এৰি দিম আপোনালোকে চাওক বন্ধুসকল চাওক এইডাল হৈছে লেজাৰ ব্লেক গ্ৰেড আৰু এতিয়া ধুনীয়াকৈ জংঘলত মিলি যাব আৰু ই যিখিনি জীৱন বাকী আছে সেইখিনি জীৱন জংঘলত পাৰ কৰাব পাৰিব আৰু এই খাপডালে এতিয়া ধুনীয়াকৈ ইয়াতে খাদ্য বিচাৰিব পাৰিব কাৰণ এই খাপডাল ঘৰৰ ওচৰে পাজৰে থকাটো একেবাৰে বেয়া কাৰণ এই খাপডালে মানুহক হয়তো বিপদ ঘটাই দিব পাৰে সেইকাৰণে বন্ধুসকল আমি ধুনীয়াকৈ ধৰি আনি এই জংঘলত এৰি দিলোঁ
বন্ধুসকল আমি সাপ উদ্ধাৰ কৰাৰ মেইন উদ্দেশ্য হৈছে মানুহক খজা কৰিবৰ কাৰণে আৰু সাপৰ পৰা মানুহক দূৰ কৰি দি আছো কাৰণ এতিয়া চাৰিওফালে পানী হৈ আছে সাপে ওখ জাগা বিচাৰি আহি মানুহৰ ঘৰ পাইহি আৰু জংঘল কাটি কাটি মানুহে ঘৰ বনাই আছে কাৰণ এতিয়া মানুহৰ জনসংখ্যাটো বাঢ়ি আছে সেইকাৰণে জংঘল কাটি মানুহে ঘৰ বনাইছে আৰু যিগিলা জংঘলত সাপ আছিলে সেইগিলা সাপ এতিয়া মানুহৰ ঘৰৰ ওচৰে পাজৰে ঘূৰি থাকে আৰু কেতিয়াবা মানুহৰ ঘৰতো সোমায় আৰু বন্ধুসকল সাপে নাজানে জংঘল ক'ত আছে আৰু ঘৰ ক'ত আছে সেইকাৰণে বন্ধুসকল আমি ধুনীয়াকৈ আনি জংঘলত এৰি দিওঁ এতিয়া ইয়াত ধুনীয়াকৈ জংঘলত এৰি দিলোঁ চাওকচোন বন্ধুসকল আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ধুনীয়াকৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আনকো জানিবলৈ সহায় কৰি দিয়ক আৰু এই বিষাক্ত সাপ কোনবোৰ আৰু অবিষাক্ত সাপ কোনবোৰ আপোনালোকে আপোনালোকৰ ঘৰৰ ওচৰৰ মানুহকো জনাই দিয়ক এই ভিডিঅ'টো শ্বেয়াৰ কৰি জয় আই অসম।